বিশাল অসমৰ ভূমিখণ্ডক একত্ৰিত কৰি অসম নামৰ সত্তাটোক প্ৰতিষ্ঠা কৰিছিল। যিজন শ্ৰীমন্ত শংকৰদেৱটো কেৱল ধৰ্ম প্ৰচাৰক নাছিল, অতি সাম্প্ৰতিক সময়ত আমি বহুতেই উপলব্ধি কৰোঁ যে শ্ৰীমন্ত শংকৰদেৱ কেৱল এজন ধৰ্ম প্ৰচাৰক। এই ধাৰণাক আমি মুঠেই নস্যাত কৰি জনাওঁ, শ্ৰীমন্ত শংকৰদেৱ বুলি কেৱল এজন ধৰ্ম প্ৰচাৰক নহয়, কেৱল এজন ধৰ্ম প্ৰৱৰ্তক নহয়, এটা জাতিসত্তা এটা সভ্যতা পৃষ্ঠপোষকতা কৰিব পৰাকৈ সৰ্বশ্ৰেষ্ঠ এজন বিশ্বমানৱ, এজন সভ্যতা এটা সত্তা এটা অৱস্থাক প্ৰতিনিধিত্ব কৰিব পৰাকৈ এজন সৰ্বশ্ৰেষ্ঠ বিশ্বমানৱ শ্ৰীমন্ত শংকৰদেৱ, যি একেবাৰে এগৰাকী নাৰীবাদী প্ৰবক্তা আছিল, যি এগৰাকী অৰ্থনীতিবিদ আছিল, যি এগৰাকী পৰিৱেশবিদ আছিল, যি এগৰাকী সমাজবিদ আছিল, আৰু যি এগৰাকী পূৰ্ণাংগ মানৱ সত্তা চৌষষ্ঠি কলাৰ অধিকাৰী কলাগুৰু আছিল। এইগৰাকী শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শৰ লগত অতি সাম্প্ৰতিক সময়ত আমি আমাৰ প্ৰজন্মটোক জড়িত কৰাৰ নিতান্তে প্ৰয়োজন। তাৰ বাবে কিন্তু আমি কাহানিও কোনো ক্ষেত্ৰতে আপোচ নকৰাৰ মানসিকতাক নিৰ্দিষ্ট কৰি ল'বই লাগিব। এটা ঘৰ তেতিয়াহে মজবুত হ'ব যেতিয়া ঘৰৰ ভেটিটো নিকপকপীয়া হ'ব, ঘৰৰ ভেটিটো শক্তিশালী হ'ব, ঘৰৰ ভেটি নিৰ্মাণত উন্নত প্ৰযুক্তিৰ ব্যৱহাৰ কৰা হ'ব। অৰ্থাৎ ঘৰটো যিমানেই ওপৰত সৌন্দৰ্য নাথাকক কিয়, এই সৌন্দৰ্যখিনি কঢ়িয়াই ফুৰিব পৰাকৈ অত্যন্ত প্ৰয়োজনীয় বিষয়টো হৈছে ঘৰটোৰ ভেটিটো। অৰ্থাৎ ইয়াৰ ভেটিটো যিমান টনকিয়াল আৰু কটকটীয়া হ'ব, ঘৰটোৱে সিমান দিনলৈকে সৌন্দৰ্য প্ৰবাহিত কৰি ৰাখিব। তদ্ৰূপ এটা অনুষ্ঠান, এখন সমাজ, এটা ব্যৱস্থা তেতিয়াহে অত্যন্ত সুন্দৰ আৰু শান্তিৰ হ'ব যেতিয়া তাৰ নীতি আৰু আদৰ্শবোৰ নিকটকটীয়াৰ গপথ হ'ব, যেতিয়া একে সমাজখন চিৰা সুন্দৰ হ'ব যেতিয়া তাৰ ভেটিটো ইৰাণ ধৰিও জীৱনৰ সুন্দৰতাবোৰ প্ৰশান্তিৰে ফুলি ল'ব। শ্ৰীমন্ত শংকৰদেৱ যোজনাৰ এটাই নীতি, কিৰাত প্ৰসাৰী খাচী গাৰু মেৰি জগন বংগ গোৱাল, 36টা জাতি জনগোষ্ঠীক একত্ৰিত কৰি কেৱল মানুহৰ সমাজ গঢ়া। আৰু তাকেই যদি আধুনিক ভাষণ আমি কওঁ, ৰাম ৰহিম ৰং তিৰাভা কোনো নহয় পদ, আপোন হাতেৰে গঢ়ি নামি আপোন এখন ঘৰ। মানৱতাবাদৰ এই নীতিৰে যেতিয়া আমি আমাৰ ঘৰৰ ভেটিটো গঢ়িবলৈ প্ৰয়াস আৰু প্ৰযত্ন কৰিম, ভিন্ন জাতি ভিন্ন ধৰ্ম ভিন্ন আমাৰ বেগ, শিফুং মাদল পেপাৰ পুৰেৰে সুৰীয়া অসম দেশ, মোৰ অসম দেশখন সুন্দৰ হ'ব, মোৰ মাতৃভূমি সুন্দৰ হ'ব, মোৰ ৰাষ্ট্ৰ সুন্দৰ হ'ব, মোৰ বিশ্বখন সুন্দৰ হ'ব, আৰু আপুনি মই আমি সকলোৱে এগৰাকী সুদক্ষ বিশ্ব নাগৰিক হিচাপে নিজক প্ৰতিষ্ঠা কৰিব পাৰিম। এই দুটি আহ্বান পৰৱৰ্তী আপোনালোকৰ চৰণত আমি আগবঢ়াইছোঁ, এই দুটি নিবেদন শ্ৰদ্ধাৰে আপোনালোকৰ চৰণত আগবঢ়াইছোঁ। এক শৰণ হৰি নাম ধৰ্ম ৰাজা কৰহু পৰকা, যি ধৰ্মক ৰাজধৰ্ম বুলি মাধৱপুৰুহে স্বীকৃতি থৈ গ'ল, যি ধৰ্ম আদি সত্য লোকে আছিলে শুদ্ধ ৰূপত, সেই ধৰ্ম বৈকুণ্ঠৰ কল্প বৈকুণ্ঠৰ প্ৰেম ৰক্ষণাবেক্ষণ দিয়াৰ লগতে সেই সুতক প্ৰবাহিত কৰি লৈ যোৱাৰ বাবে প্ৰযত্ন কৰিব লাগিব। আৰু তেতিয়াহে কব পাৰিম আমি আধুনিক যুগৰ ন সেনানী, আমি তেতিয়াহে কব পাৰিম হাজৰিকাৰ গীতৰ সুৰেৰে আমি আমাক প্ৰবাহিত কৰিম, আমাৰ প্ৰজন্মক প্ৰবাহিত কৰিম, আমাৰ পিতৃ মাতৃ আমাৰ সমাজ আৰু পৰিয়ালৰ সুৰক্ষাৰ দায়িত্ব শিৰ পাতি গ্ৰহণ কৰিম। নামঘৰ ধুনীয়া, বৰগীত দিহানাম অমিয়া, চাৰি পুত্ৰ জুমুৰাৰ মৰুৰ চন্দ,
শংকৰী সাহিত্যৰ বিশাল গ্ৰন্থৰাজিৰ অনুপম শংকৰী ভাৱাদৰ্শ একোতে ঘাটি নোপোৱাকৈ গুৰুজনে আমাক মেৰুদণ্ড থিয় হৈ মেৰুদণ্ড পোন কৰি থিয় হৈ থাকিব পৰাকৈ পঞ্চদশ শতিকাতে আজিৰ পৰা 500 বছৰ পূৰ্বে এটা সুন্দৰ বৰ ভঁৰাল দি থৈ গৈছে। পুৰুষ পুৰুষ নহয়, প্ৰজন্ম প্ৰজন্ম নহয়, শতিকা শতিকা ধৰি আমি মেৰুদণ্ড পোন কৰি থিয় হৈ থাকিব পৰাকৈ আমাক বিশাল সম্পদ আৰু সম্ভাৰ দি থৈ গৈছে। আমাৰ এটাই দায়িত্ব, ভঁৰালটোত ৰখীয়া হৈ থাকো, ভঁৰালৰ পৰা প্ৰত্যেকখন গোটাও। আমাৰ মন, আমাৰ ভাৱনা আৰু আমাৰ ধাৰণা সেই ভঁৰালৰ সম্পদৰ সৈতে সম্পৃক্ত কৰি তোলো, তেতিয়াই গুৰুজনৰ সেই আদৰ্শৰ প্ৰতি প্ৰকৃত শ্ৰদ্ধালু হোৱাৰ গৌৰৱ আমি অৰ্জন কৰিব পাৰিম। তেতিয়াই গুৰুজনৰ পবিত্ৰ ধৰ্মাদৰ্শৰ সৈতে সম্পৃক্ত হৈ থকাৰ সেই গৌৰৱৰ অধিকাৰী আপুনি মই আমি মোৰ হব পাৰিম। আৰু সেইবোৰ যদি আমি যথাৰ্থৰে কৰিব পাৰিম, কাহানিও প্ৰেক্ষাগৃহৰ এনেকুৱা আসন সমূহ খালী হৈ নাথাকিব। আপোনালোকৰ পিছত দি আপোনালোকৰ সন্তান, আমাৰ বন্ধু বান্ধৱীসকলে এতিয়া গাত কাপোৰ লৈ বিচনাত ফেচবুক হোৱাটছএপত ব্যস্ত হৈ নাথাকে, এইখন মঞ্চলৈ দৌৰি ওলাই আহিব। আপোনালোকক বৃদ্ধাশ্ৰমৰ দুৱাৰ মুখত কেতিয়াও থৈ নাহিব। সকলো ঔষধৰ বাবে কোনোবা হস্পিটেল, ৰেল ষ্টেচন কিংবা বাছ ষ্টেচনত নিথৰুৱা কৰি পেলাই থৈ নাহিব। এয়া কিন্তু আমাৰ অন্তৰৰ গভীৰ বিশ্বাস আৰু আত্ম প্ৰত্যয়েৰে আপোনালোকলৈ আগবঢ়োৱা এই অকিঞ্চনৰ বাণী আৰু ধাৰণা। আমি যাত্ৰা কৰিম, আমি অংগীকাৰবদ্ধ হব লাগিব, আমাৰ নতুন প্ৰজন্মক আমি অংগীকাৰবদ্ধ কৰোৱাব লাগিব, নতুন প্ৰজন্মৰ ধীৰে ধীৰে প্ৰবাহিত কৰিব লাগিব। মোৰ আই পিতাইৰ স্থান, জীৱনৰ শেষ বয়সত মোৰ আই পিতাইৰ স্থান মোৰ সোঁহাত আৰু বাওঁহাতৰ মাজত, মোৰ আই পিতাইৰ স্থান মোৰ সোঁ কাণ আৰু বাওঁ কান্ধৰ ওপৰত, মোৰ আই পিতাই কেতিয়াও বৃদ্ধাশ্ৰমৰ আলহী হবলগীয়া নহওক, মোৰ ভণ্টিজনী এযোৰ মাত্ৰ কাঁহৰ কাঁহী বাতিৰ বাবে মোৰ ঘৰলৈ আহিব নোৱাৰা নহওক, বাৰীৰ মাটিৰ বাৰীৰ সীমাৰ কাৰণে মোৰ ভাই বোৱাৰীজনীৰ শিৰৰ সেন্দুৰখন মই যাতে কেতিয়াও মুচিবলগীয়া নহওক, এয়া কিন্তু অতি সাম্প্ৰতিক সময় আৰু আজিৰ যুগত আমাৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বান। আমাৰ হৃদয়ত সেই প্ৰত্যাহ্বানবোৰ আমি অংকুৰিত কৰিবৰ বাবেই এনেকুৱা ধৰণৰ মুকলি সভাবোৰলৈকে থাকে যুৱ বক্তা অভিযানে নিৰ্দিষ্ট কেইজনমান ব্যক্তিক আমন্ত্ৰণ কৰি আনি দুই চাৰি সাৰ কবলগীয়া হয়। আমি এটাই বিচাৰো, আমাৰ এটাই আশা হওক যাতে নিশাৰ ভাত সাঁজ মই মোৰ মা দেউতাৰ লগত একেলগে মজিয়াত কৰি থাকিব পাৰো, কাৰণেও যাতে মোৰ ভণ্টিজনে মোৰ বাবে ভাতৰ থালিখন সজায়, মোৰ বিচনাৰ কাষৰ টেবুলখন সজাই নহওক, ভাতৰ টৰ্চ লাইট লৈ মায়ে যাতে দুৱাৰ মেলি এবাৰ ধৰিলে এবাৰ পুজুলি লৈ চাবলগীয়া নহওক, ৰাতি দুপৰ নিশা যাতে মই কেতিয়াও চোলাৰে বুটাম খুলি ভৰিৰ সংযত হেৰুৱাই খপা জপাকৈ মুখত গামোচা বান্ধি ঘৰৰ ভিতৰত সোমাই অকলে অকলে ঠাণ্ডা ভাত খাবলৈ উদ্ভৱ নহওক, তাৰ কাৰণে আমিবোৰেইটো দায়িত্ব ল'ব লাগিব। শ্ৰীমন্ত শংকৰদেৱ সংঘই সেৱা বাহিনী গঠন কৰিছে, শ্ৰীমন্ত শংকৰদেৱ সংঘই শিশু আই মাতৃ কল্যাণ সমিতি গঠন কৰিছে, কেৱল সুন্দৰকৈ ধুতি চিৰিয়া পিন্ধি, কেৱল সুন্দৰকৈ ৰিহা চাদৰ মেখেলা পিন্ধি সভা শুৱনি কৰিবৰ বাবে নহয়, মানৱ সম্পদ সৃষ্টি কৰিবৰ কাৰণে দুখন মঞ্চ দিছে। এই দুখন মঞ্চক অধিক গুৰুত্ব দিয়ক আমাৰ বা সমস্তই, এই দুখন মঞ্চক যথাৰ্থভাৱে উপলব্ধি কৰাৰ চিন্তা কৰাওক আমাৰ সমাজখনে, তেতিয়াহে কালিলৈ আজিৰ পৰা 10 বছৰৰ পিছত নামঘৰৰ মণিকোটৰ বন্তি গছি জ্বলোৱা নামঘৰীয়াজনৰ অভাৱ নহব, তেতিয়াহে নামঘৰত শৰাই অৰ্পণ কৰিবলৈ মেধি দেউৰীজনৰ অভাৱ নহব, তেতিয়াহে আপোনাৰ গৃহত এফালে আশীৰ্বাদ দিবলৈ নামতি পাঠে নামাচাৰ্য বাসকলৰ আকাল নহব। এয়া কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এগৰাকী সেৱক ৰূপে আপোনালোকলৈ আমাৰ কাকুতি আৰু মিনতি। কিমান কষ্ট আৰু যন্ত্ৰণাৰে এগৰাকী মায়ে আমাক এইখন পৃথিৱীত ভূমিষ্ঠ কৰে,
কিমান কষ্ট আৰু প্ৰয়াসেৰে এগৰাকী মায়ে এই মা দেউতাৰ যত্নত এই বিনন্দীয়া পৃথিৱীৰ আনন্দীয়া সৌন্দৰ্য আমি উপভোগ কৰিবলৈ সক্ষম হৈছো। মাহৰ লেখে ন মাহ দহ দিন